নমস্কার টাইমেটলৈ স্বাগতম সাবধান ড্রাগছ ব্যৱহাৰী আৰু ড্রাগছ হেবনকাৰী সকলো এতিয়া সাবধান হওক কিয়নো মুছলমান সমাজ এতিয়া ড্রাগছৰ বিৰুদ্ধে ওলাই আহিছে সমাজৰ পৰা মাৰাত্মক এই যে ড্রাগছৰ প্ৰচলন ব্যাধি এই ব্যাধি সমাজৰ পৰা দূৰ কৰিবলৈ এক প্ৰকাৰে মুছলমান সমাজে সজাগতা বৃদ্ধি কৰিছে আৰু সাজু হৈ আহিছে এতিয়া মুছলমান সমাজে যিকোনো সিদ্ধান্ত গ্ৰহণ কৰিব সমাজৰ পৰা ড্রাগছ নিৰ্মূলৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে মুছলমান সমাজে ড্রাগছৰ রাজ্যজুড়ি জেহাদ ঘোষণা মুসলমান সমাজের মুসলমান সমাজে এটা যিকোনো প্রকারে নির্মূল করব ড্রাগস ড্রাগস বিক্রি ড্রাগস সেবন করা লোক কবরত স্থান নিদিয়ার সিদ্ধান্ত গ্রহণ করেছে এক বিশেষ পদক্ষেপ গ্রহণ করেছে মুসলমান সমাজে ড্রাগস বিক্রি ড্রাগস সেবন করা লোকর শেষকৃত্য অনুষ্ঠানত না যায় মুসলমান লোক এক প্রকার জেহাদ ঘোষণা করেছে দবকা রূপৈহাট লক্ষিমপুর নলবাৰীর পাছত এইবার গোলকগঞ্জত ওলাই আহিছে মুসলমান সমাজ ড্রাগসর বিরুদ্ধে অনুষ্ঠিত করেছে সজাগতা সভা সকলকে সজাগ করেছে আৰু এনেদৰে এতিয়া জেহাদ ঘোষণা কৰিছে গোলকগঞ্জত ড্ৰাগছ সম্পূৰ্ণৰূপে বন্ধ কৰাৰ পণ লৈছে এইবাৰ মুছলমান লোক মুছলমান লোকে ওলাই আহিছে ড্ৰাগছ সম্পূৰ্ণৰূপে সমাজৰ পৰা নাইকিয়া কৰিবলৈ পৰ্বতৰ খুটা বাগৰা বৰভিটা সুচনীয়া আহমেদীয়া মাদ্ৰাছাই ল'লে এই সিদ্ধান্ত ড্ৰাগছৰ বিৰুদ্ধে এতিয়া ৰাজ্যজুৰি জেহাদ ঘোষণা কৰিছে মুছলমান সমাজে আমি পুনৰবাৰ জনাইছোঁ এই খবৰটো যিহেতু ৰাজ্যত অবাধ গতিত প্ৰচলন হৈছে ড্ৰাগছ ড্ৰাগছ সেৱনকাৰী আৰু ড্ৰাগছ ব্যৱসায়ীৰ বাবে বিভিন্ন সময়ত অনৈতিক কাৰ্য সংঘটিত হৈছে হত্যা চুৰ ডকাইতৰ দৰে এক বিভিন্ন অনৈতিক কাৰ্য সংঘটিত হৈ আহিছে ৰাজ্যত এই কাৰ্যসমূহ সংঘটিত নহ'বৰ বাবে পুনৰাবৃত্তি যাতে এই ঘটনাৰ নহয় তাৰ বাবে এতিয়া মুছলমান সমাজে সজাগতা সৃষ্টি কৰিবলৈ উঠি পৰি লাগিছে বিভিন্ন স্থানত ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিল ৰূপৈহাট নলবাৰী মৰিগাঁও আদি বিভিন্ন স্থানত লক্ষীমপুৰ নলবাৰী আদি বিভিন্ন স্থানত হৈছিল সজাগতা সভা মুছলমান সমাজ এক ওলাই আহিছিল একত্ৰিত হৈ বিশেষকৈ আৰু লক্ষীমপুৰতো বৃহৎ ৰেলী দেখিবলৈ পোৱা গৈছিল মুছলমান সমাজৰ তাৰপাছত এইবাৰ গোলকগঞ্জতো একেদৰে ওলাই আহিছে মুছলমান সমাজ আৰু কিছু স্থানত দেখিবলৈ পোৱা গৈছিল মুছলমান আৰু হিন্দু সমাজ একত্ৰিত হৈ ওলাই আহিছিল হিন্দু লোকে যিদৰে প্ৰতিশ্ৰুতি লৈছিল সংকল্প লৈছিল যে হিন্দু লোক যদি কোনোবা হিন্দু লোক যদি ড্ৰাগছ সেৱন কৰাৰ ফলত মৃত্যু হয় বা ড্ৰাগছ ব্যৱহাৰ কৰা লোকৰ যদি মৃত্যু হয় তেনেহ'লে সেই লোকৰ অন্তিম সৎকাৰত সংস্কাৰ উপস্থিত নাথাকে কোনো হিন্দু লোক কোনো সমাজে তেওঁক সংগ নিদিয়ে ইতিমধ্যে উল্লেখ কৰিছিল আৰু মুছলমান সমাজেও একেখন সজাগতা সভাতে উল্লেখ কৰিছিল যদি কোনো মুছলমান যুৱক যুৱতীৰ বা মুছলমান ব্যক্তিৰ যদি ড্ৰাগছ সেৱন কৰাৰ ফলত যদি মৃত্যু ঘটে তেনেহ'লে সেই যুৱকজনক কবৰ নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু কেৱল কবৰ নিদিয়াই কবৰ দিবলৈ নোযোৱাই নহয় কবৰৰ কাৰণে ভূমি নিদিয়াৰো সিদ্ধান্ত গ্ৰহণ কৰিছিল এনেদৰে কঠোৰ সিদ্ধান্তত উপনীত হৈছিল মুছলমান সমাজ ৰাজ্যজুৰি এতিয়া এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে মুছলমান সমাজে কোনো কাৰণত যাতে ড্ৰাগছৰ প্ৰচলন নহয় ড্ৰাগছৰ প্ৰচলন বন্ধ কৰিবলৈ এনেদৰে বৃহৎ ঘোষণা কৰিছে এতিয়া গতিকে ড্ৰাগছ সেৱনকাৰী আৰু ড্ৰাগছ ব্যৱসায়ী সকলো সাৱধান হওক কিয়নো আপোনাৰ পৰিয়ালত যদি ড্ৰাগছ সেৱন কৰাৰ ফলত যদি কাৰোবাৰ মৃত্যু ঘটে তেনেহ'লে কোনো ধৰণে আপুনি সহযোগিতা নাপায় কবৰৰ কাৰণে আপুনি অন্তিম সৎকাৰৰ কাৰণে আপোনাৰ অকণমান ভূমিৰো আপোনাৰ অভাৱত পৰিব কোনো লোকে আপোনাক মুছলমান সমাজ বিশেষকৈ উঠি পৰি আহিছে যিহেতু মুছলমান সমাজে কোনো কাৰণতে আপোনাক কবৰৰ কাৰণে স্থান নিদিয়ে এনেদৰে এতিয়া সজাগ হৈছে মুছলমান সমাজ নৱপ্ৰজন্মৰ মাজত যাতে এই ড্ৰাগছৰ দৰে যি মাৰাত্মক ব্যাধি যি প্ৰচলন হৈছে যি শিক্ষিত সমাজ ধ্বংস কৰিছে যুৱ প্ৰজন্মক যি মৃত্যুৰ কৰাল গ্ৰাহলৈ ঠেলি পঠিয়াইছে ড্ৰাগছে গতিকে এই ড্ৰাগছ সমাজৰ পৰা নিৰ্মূল কৰিবলৈ এনেদৰে উঠি পৰি লাগিছে আৰু গোলকগঞ্জত এনেদৰে সজাগতা সভা আয়োজন কৰিছে গোলকগঞ্জত এনেদৰে ওলাই আহিছে বহু লোক ওলাই আহিছে ড্ৰাগছ বিক্ৰী ড্ৰাগছ সেৱন কৰা লোকৰ বিৰুদ্ধে এনেদৰে ওলাই আহিছে গতিকে সকলো সাৱধান হওক আৰক্ষী আহি উপস্থিত হৈছে এনে অনুষ্ঠানত এনে সজাগতা সভাক সমৰ্থন কৰিছে গাঁও প্ৰধানে সমৰ্থন কৰিছে অগণন মুছলমান সমাজ এতিয়া ওলাই আহিছে যে হাত ঘোষণা কৰিছে আৰু পুনৰবাৰ জনাইছোঁ দবকা ৰূপৈহাট লক্ষীমপুৰ নলবাৰীৰ পাছত এইবাৰ গোলকগঞ্জতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে ড্ৰাগছ সেৱনকাৰী আৰু ড্ৰাগছ ব্যৱসায়ী সকলো এতিয়া সাৱধান হোৱাৰ সময় আহি পৰিছে সমাজৰ পৰা ড্ৰাগছ নিৰ্মূলৰ বাবে এনেদৰে সজাগতা সভাৰ আয়োজন কৰি মুছলমান সমাজ কঠোৰ সিদ্ধান্তত উপনীত হৈছে আজি আমি ইয়াত আমাৰ খুটা বাগৰা বৰভিটা বৃহত্তৰ কয়াৰকান্দি অঞ্চলৰ সমূহৰ ৰাইজ শিক্ষিত সমাজ দল সংগঠনৰ নেতৃবৃন্দ সকলে সমবেত হৈ ইয়াতে আজি এখন সাধাৰণ সভা কৰিলোঁ উদ্দেশ্য অহা 60তম ধৰ্মীয় বাৰ্ষিক সভা আমাৰ প্ৰতি বছৰ দৰে উদযাপন কৰা আৰু লগতে এই সাধাৰণ সভাৰ লগত সংগতি ৰাখি আমি আমাৰ অঞ্চলত যিবোৰ কুপ্ৰথা আছে বাল্য বিবাহ
মদ ভাং ড্রাগস জুয়া মোবাইলের অপব্যবহার এইবিলাকৰ পৰা আমাৰ সমাজখনক কেনেকৈ সুরক্ষিত কৰিব পাৰি সমাজখনক কেনেকৈ উদ্ধার কৰিব পাৰি ইয়াৰ কাৰণে এখন সজাগতা সভা আজি আমি অনুষ্ঠিত কৰিলোঁ আমাৰ ইয়াত প্ৰধান অতিথি হিচাপে কাজিগাঁও থানাৰ ভারপ্রাপ্ত বিষয়া ফিরদৌস আহমেদ সাহেব উপস্থিত আছে তেখেতে আমাক এই অঞ্চলত মদ ভাং ড্রাগস তথা বাল্য বিবাহৰ পৰা কেনেকৈ উদ্ধার কৰিব পাৰি তাৰ কাৰণে বহুত মূল্যবান ভাষণ দি গল আমাক বহুত ধরনের আশ্বাস দিলে প্রশাসনীয় ফলের পর আমাক বহুত ধরনের সহায় করার কারণেও আশ্বাস দিছে আমিও এই প্রশাসনক সহায় সহযোগ আগবাই সমাজখন কেনেকৈ সুস্থভাবে আগুয়ে লৈ যাব পারো তার কারণে আমি সকল রাইজে ইয়াত সমবেত হয়েছ আর ইয়ার পর মই এটা বস্তুই মেসেজ দিব বিচাৰিছো যে এইখন সভাতে আমি ড্রাগস বিরোধী ভাং বিরোধী এনেকা ধরনের একটা কমিটি আমি গঠন করলো আঞ্চলিক হিসাবে আর এই আঞ্চলিক কমিটিত যখন আমার সদস্য বা পদবীধারী থাকিব এওলোকে সময়ে সময়ে এই ড্রাগসের বিরুদ্ধে বা ভাঙর বিরুদ্ধে যিখিনি প্রশাসনের লগত সহযোগ করিব লাগে সহযোগ করে থাকিব আর আজির পরে যাতে ড্রাগস আর ভাং সেবন করা ব্যক্তি সকলে সতর্ক হয়ে থাকে কারণ তেওঁলোকে ইমান দিনে যি করেছে করেছে আজির পর ড্রাগস আর ভাঙর পর বিরত থাকার কারণে আমি আহ্বান জানাইছো আমি আজি তেনেকুয়া ধরনের প্রস্তাব লওয়া নাই কিন্তু যি হারে আমার ইয়াত ড্রাগস আর ভাঙর প্রচার প্রচলন চলি আছে হয়তো আগন্তুক সভাত আমি এনেকুয়া ধরনের প্রস্তাব লওয়ার কারণে বাধ্য হয়ে পড়িম কারণ আজি আমি ইহতক ড্রাগস আর ভাং সেবনকারী সকিয়েই দিছো অনতিপলমে ড্রাগস আর ভাং এড়িব লাগে ড্রাগস আর ভাঙর ব্যবহার এড়িব লাগে ড্রাগস সেবন ভাং সেবন এড়িব লাগে নহলে আমার অত্র অঞ্চলের আঞ্চলিক কবরস্থান কমিটি যখন আছে তাতে আমি সাধারণ সভা পাতি এনেকুয়া ধরনের এই ড্রাগস সেবনকারীক কি ব্যবস্থা লব লাগে আমি তেনেকুয়া ব্যবস্থা লবর কারণে